বৰ্তমান 9 wattৰ LED বাল্ব মেনুফেকচাৰ কৰি আছো মানে ৰ মেটেল আনি ঘৰতে ৰেডি কৰি আছো 9 wattৰ যেটো বগা LED বাল্ব হয় সেইটো বৰ্তমান সোল্ডাৰিং আইৰন লৈ মই সোল্ডাৰ কৰি আছো যেটো কেপটোৰ মানে আই দুটা সেই দুটা বনাই আছো চাবচোন হিয়া বাল্ববোৰ বহুত ভাল কোৱালিটিৰ হয় মই যেতিয়া ৰ মেটেল আনিব যাওঁ খুব চাই চিন্তিহে মই ৰ মেটেলবোৰ লৈছিলো এটা বাল্ব মই ৰেডি কৰি পাছত পেকিং কৰি মই বজাৰত বিক্ৰী কৰোঁ 1 বছৰ গ্যাৰান্টি সহ মই গ্যাৰান্টি নহয় ওৱাৰেন্টি সহ বিক্ৰী কৰোঁ আৰু দোকানতো মই দিওঁ হোলসেল ৰেটত মই বিক্ৰী কৰোঁ খুব কম মূল্যত মই হোলসেল হিচাপে মই বিক্ৰী কৰোঁ ইয়াৰ ভিতৰত ড্ৰাইভাৰ সোমাই আছে হাউচিংটোৰ ভিতৰত মই সেইখিনি ভিডিঅ'টোত নেদেখুৱালো এই ভিতৰত হাউচিং সোমাই আছে আৰু MCB খন লগোৱা হোৱা নাই বৰ্তমান লগাম আৰু এইবোৰ আগত যে যিবোৰ পৰি আছে সেইবোৰ MCB বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল পাইছে বা কিবা ভাল লাগিছে তেনেহলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগৰ বন্ধু বান্ধৱীলৈ বা চিনাকি যদি কোনোবা ব্যৱসায়িকভাৱে দোকানী আছে তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।